আমাৰ এটা সময়ত, এতিয়া এইটো লুকাবলগীয়া কথা নহয় যে আমাৰ এটা জেনেৰেশ্যন চৰকাৰী চাকৰিয়ালে টকা পইচা লৈ চাকৰি লৈছিল বুলি এতিয়া এইটো সুপ্ৰিম কোৰ্ট পৰ্যন্ত প্ৰমাণিত হৈছে। এ পি এছ চিৰ দুৰ্নীতিৰ পিছত এতিয়া লুকাবলগীয়া একো কথা নাই যে 14 চনৰ দুৰ্ভগীয়াকেইজনে ক'লো ফচিলে, কিন্তু ৰাকেশ পালেতো 14 টকা খোৱা নাই, খাইছে যদি 12টো খাইছিলে, খাইছে যদি 10টো খাটিছিলে, 10 আৰু 12ৰ বহীখিনি নোহোৱা হৈ গ'ল, ডিছপ'জ কৰি দিলে, তেওঁলোক বাচি থাকিলে, কিন্তু 14জন ফচিলে, ইমানে কথা। কিন্তু যিটো মাৰ পেলাইছিলতো গোটেইকেইটাকে মাৰটো পেলাইছিল, হয়তো চাৰ্জ লোৱাৰ একমাহ পিছত লোৱা নাছিল, একমাহৰ পিছত যিমান এপইণ্টমেণ্ট দিছিলে চবতে লৈছিল, প্ৰথমতে 1000 লয়, 10000 লয়, লাহে লাহে কনফিডেন্স বাঢ়িলে 20 লাখ লয়। এনেকুৱা 2 এজন ইনস্পেক্টৰ অফ স্কুলক মই শিক্ষামন্ত্ৰী থাকোঁতে লগ পাইছিলোঁ। তেওঁলোকে মোক অনানুষ্ঠানিকভাৱে কৈছিলে যে ছাৰ মই দিয়া নাই, কিন্তু মোৰ লগৰজনে 22 লাখ দিছে। তেওঁ কিন্তু দিয়া নাই বুলি কয়, লগৰজনে 22 লাখ দিছে। লগৰজনক সুধিলে কয় ছাৰ মই একদম দিয়া নাই, ইহে দিছে 22 লাখ। কিন্তু প্ৰশ্নটো হ'ল 22 লাখ তেওঁ এনেই দিছে নেকি? অসমীয়া মানুহৰ তাত 22 লাখ ক'ত আছে? সুদত আনি দিছে, খুৰাৰ পৰা দিছে, দেউতাৰ খাচতীয়া দিছে, গতিকে টকাখিনিটো ৰিটাৰ্ণ কৰিব লাগিব। আগতে চৰকাৰী চাকৰিয়ালে প্ৰথম 10 বছৰ পইচা পাতি খোৱা সাহস নকৰিছিলে, গৈ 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 এটা সময়ত, এতিয়া প্ৰথম দিনাৰ পৰাই তেণ্ডুলকাৰে যেনেকুৱা ৰাণ মাৰিব চেষ্টা কৰে ফাষ্ট বলৰ পৰা, ইয়াতো ফাষ্ট বলৰ পৰাই আৰম্ভ হৈ যায়, কাৰণ টকাটোতো ৰিটাৰ্ণ কৰি দিব লাগিব। এতিয়া আমি যদি কওঁ যে ভাই পুলিচ ভেৰিফিকেশ্যন মোক কিয় লাগে, তুমি সোমালা, প্ৰফেচাৰ হ'লা, যদি কোনোবাই মোক কমপ্লেইন দিয়ে তোমাৰ ওপৰত ক্ৰিমিনেল কেছ আছে মই চাম, যদি কাৰো কমপ্লেইন নাই তোমাৰ ওপৰত, চৰকাৰে তোমাক সন্দেহৰ চকুৰে কিয় চাব? চৰকাৰৰ দায়িত্ব হ'ল যে অল চিটিজেনছ আৰ গুড, অল চিটিজেনছ আৰ পায়াছ। চৰকাৰে কাকো সন্দেহৰ চকুৰে চাব নোৱাৰে আনলেছ দেয়াৰ ইজ এ এলিগেশ্যন। যেতিয়া এলিগেশ্যন আহিব তেতিয়া মই তোমাক ছাছপেণ্ড কৰিম, তোমাক একশ্যন ল'ম। কিন্তু 700জন প্ৰফেচাৰৰ চাকৰি হ'ব, 2জনৰ ক'ৰবাত ভেৰিফিকেশ্যনৰ প্ৰয়োজন আছে, তাৰ কাৰণে 698 ছাফাৰ কৰিব নেকি?